প্ৰিয় বন্ধুসকল সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলটো গৈ আছে মানে বন্ধুসকল আজিৰ ভিডিঅ'টোত মই আপোনালোকক ক'ম কেনেকৈ আপোনালোকে NSP মানে নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলত আপুনি লগ ইন কৰিব আৰু নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেলটো এটা এনেকুৱা পৰ্টেল য'ত আপোনালোকে যদি পঢ়ি আছে গ্ৰেজুৱেটে হওক বা হায়াৰ ছেকেণ্ডেৰী হওক বা মেট্ৰিকুলেশ্যনে হওক আপোনালোকে এপ্লাই কৰিব পাৰিব আপোনালোকৰ টিউশ্যন খৰচ লগতে আপোনালোকৰ পকেট খৰচ আৰু লগতে আপোনাৰ এডমিশ্যনৰ খৰচ কিমান হৈছে সেইখিনি আপুনি তাত ইনক্লুড কৰিলে আপোনাক সেইখিনি পইচা দি দিব তো আহকচোন কেনেকৈ কৰি ওলাই চাওঁ তো প্ৰথমে আমি গুগল ক্ৰমত গৈছোঁ গুগল ক্ৰমত গৈ আমি চাৰ্চ কৰিম NSP চাৰ্চ কৰি প্ৰথম যিটো অপশ্যন আহিব নেশ্যনেল স্কলাৰশ্বিপ পৰ্টেল তাতে আপোনালোকে ক্লিক কৰিব নেক্সট আপোনালোকে ইয়াতে যিটো নিউ ৰেজিষ্টাৰ বুলি অপশ্যন দেখিবলৈ পাইছে তাতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকৰ নিউ ৰেজিষ্ট্ৰেশ্যন এনেকুৱা এটা ফৰ্ম আহিব য'ত আপোনালোকৰ লিখা থাকিব ষ্টেট অফ ডমিচিয়েল টাইপ স্কলাৰশ্বিপ কেটেগৰী নেম অফ ষ্টুডেণ্ট এইবিলাক বহুত ধৰণৰ ক্ৰাইটেৰিয়া থাকিব যিবিলাক আপোনালোকে ফ'ল' কৰিব লাগিব তাৰ তলত তিনিটা অপশ্যন থাকিব সেইকেইটা টিক মাৰিবলৈ ক'ব এই তিনিটা যিটো আছে আই হেভ ৰিড এণ্ড আণ্ডাৰষ্টুড দ্য গাইডলাইনছ অফ ৰেজিষ্ট্ৰেশ্যন আপুনি ওপৰত যিখিনি গাইডলাইনছ সেইখিনি যাতে আপুনি পঢ়িছে সেইটো কাৰণে আপুনি ক্লিক দিব লাগিব নেক্সট আপুনি এইখিনি পঢ়ি ল'ব আৰু ইমানখিনি মই আপোনালোকক বুজাই থাকিব নোৱাৰোঁ যিহেতুকে নিজে পঢ়ি ল'ব তাৰপিছত আপোনালোকে কণ্টিনিউ কৰি দিব কণ্টিনিউ কৰাৰ পিছত হ'ল এনেকুৱা এটা ফৰ্ম আহিব য'ত প্ৰথম ফৰ্মত থাকিব ষ্টেট ডমিচিয়েল আপোনালোকে ক্লিক কৰিব লাগিব যে আপোনাৰ ষ্টেটটো কি হয় সেইটো আপোনালোকে ক'ব লাগিব যেনে মই আছাম তো মই আছাম দি দিছোঁ তাৰপিছত আপোনাৰ আহিব স্কলাৰশ্বিপ কেটেগৰী স্কলাৰশ্বিপ কেটেগৰীটো হ'ব প্ৰি মেট্ৰিক আৰু পষ্ট মেট্ৰিক প্ৰি মেট্ৰিক হ'ব ক্লাছ 1ৰ পৰা 10লৈকে যিসকলে পঢ়ি আছে সিহঁতে পাব আৰু পষ্ট মেট্ৰিকটো হ'ব সেইটো যিবিলাকে 10ৰ এবাভ মানে হায়াৰ ছেকেণ্ডেৰীৰ পৰা ডিগ্ৰী লেভেললৈকে আপ টু চ' মই প্ৰি মেট্ৰিকুলেশ্যনটো নকৰোঁ মই পষ্ট মেট্ৰিকুলেশ্যনটো মই দেখাই দি আছোঁ ইয়াতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ পিছত নগ'ল ইয়াতে আপোনালোকৰ ষ্টুডেণ্টৰ নাম লিখি দিব নামটো লিখাৰ পিছত আপোনালোকে স্কলাৰশ্বিপ স্কেমটো লাগিব চ' আমি ইয়াতে ক্লিক কৰিম তাৰপিছত আহিব ডেট অফ বাৰ্থ আপোনালোকে ইয়াতে ডেট অফ বাৰ্থটো দি দিব ডেট অফ বাৰ্থটো দি লৈছোঁ তাৰপিছত আহিব জেণ্ডাৰ আপোনালোকে চিলেক্ট কৰিব চ' ইয়াতে আপোনালোকৰ মোবাইল নাম্বাৰটো দি দিব ইয়াতে আপোনালোকৰ ইমেইল ID তাৰপিছত ইয়াতে আপোনালোকৰ বেংকৰ IFSC কোড দি দিব চ' মই ইয়াতে বেংকৰ IFSC আৰু একাউণ্ট নম্বৰটো বহাই দি আছোঁ আপোনালোকৰ IFSC কোড আৰু একাউণ্ট নম্বৰটো দি দিব যেনেকৈ মই ইয়াতে দি দিছোঁ তাৰপিছত আপোনালোকৰ তলত দেখিলে বেংক নেম দেখিবলৈ পাইছে ষ্টেট বেংক অফ ইণ্ডিয়া এইটো মোক ৰিকগনাইজ কৰি দিছে যে মোৰ বেংকৰ একাউণ্টটো কি হ'ব তাৰপিছত আপোনালোকৰ আহিব আইডেণ্টিফিকেশ্যন ডিটেইলছ ইয়াতে আপোনালোকে ক্লিক কৰাৰ পিছত দুটা অপশ্যন আহিব আধাৰ কাৰ্ড আৰু লগতে বেংক একাউণ্টটো বৰ্তমানে সকলোৰে আধাৰ কাৰ্ড আছে চ' মই আধাৰ কাৰ্ড দি দিছোঁ যদি নাই তেতিয়াহ'লে আপোনালোকে বেংক একাউণ্টৰ ডিটেইলছ দিব পাৰে তো মই আধাৰ কাৰ্ড দিয়াৰ পিছত ইয়াতে আপোনালোকৰ আধাৰ কাৰ্ডৰ নাম্বাৰ যিটো আছে ইয়াতে আপোনালোকে আধাৰ কাৰ্ডৰ নাম্বাৰটো দি দিব তো আপোনালোকে এনেকৈ আধাৰ নম্বৰটো দিয়াৰ পিছত ইয়াতে কেপচাটো আপোনালোকে ক্লিক কৰিব কেপচাটো ক্লিক কৰাৰ পিছত এই তিনিটা যিটো অপশ্যন আছে এই গোটেইকেইটাই আপোনালোকে ক্লিক কৰি ল'ব লৈ আপোনালোকে ৰেজিষ্টাৰ কৰি দিব ৰেজিষ্টাৰ কৰাৰ পিছত বন্ধুসকল আপোনালোকৰ মোবাইলত এটা OTP আহিব আপোনালোকৰ মোবাইলৰ নাম্বাৰত এটা OTP আহিব OTP অহাৰ পিছত বন্ধুসকল ৰেজিষ্ট্ৰেশ্যন ID আহিব আৰু লগতে আপোনালোকক এটা পাছৱৰ্ড থ'বলৈ দিব তো মই যি ইয়াতে ক্লিক কৰোঁ দেন মোৰ এইটো অলৰেডি মোৰ ৰেজিষ্ট্ৰেশ্যন আছে চ' সেইবাবে ইয়াতে ৰেজিষ্ট্ৰেশ্যন আছে বুলি দেখাব মই আপোনালোকক দেখাই দিছোঁ এইটো অলৰেডি ৰেজিষ্টাৰ্ড দেখিবলৈ পাইছে মোৰ যিটো ইমেইল ID যিটো ইউজাৰ আছে সেইটো ইয়াতে আহি গৈছে চ' আপোনালোকে এনেকৈ ইয়াতে ৰেজিষ্টাৰ কৰি ল'ব পাৰে ৰেজিষ্টাৰ হোৱাৰ পিছত লগ ইনত যোৱাৰ পিছত আপোনালোকৰ এনেকুৱা এটা আহিব য'ত মই অলৰেডি চিলেক্ট কৰা আছে বাবে ইয়াতে আহি গৈছে মই ছেভ কৰি থৈ দিছিলোঁ গুগল ক্ৰমত ইয়াতে মই কেপচাটো দিওঁ লগ ইন হৈ ল'ব লগ ইন হোৱাৰ পিছত আপোনালোকে দেখিবলৈ পাইছে এনেকুৱা এটা নতুন এটা পেজ খোল খাব য'ত আপোনালোক ৱেলকাম টু ৰাতুল ডেকা বুলি দেখিবলৈ পাইছে আৰু এটা আপোনালোকৰ গোটেইখিনি ডিটেইলছ আহিব তাৰে ওপৰত কাষত থাকিব হোম ৰেজিষ্ট্ৰেশ্যন এপ্লিকেশ্যন ফৰ্ম চেক ইউৰ ষ্টেটাছ প্ৰিণ্ট ইউৰ এপ্লিকেশ্যন চেঞ্জ ইউৰ পাছৱৰ্ড উইদাউট এপ্লিকেশ্যন লগ চ' আপুনি এনেকৈ ইয়াতে চাব পাৰে তো প্ৰথম কথাটো হ'ল আপুনি যদি বাই চান্স কিবা ভুল কৰে ডেট অফ বাৰ্থ ভুল কৰিলে কিবা ভুল কৰে তেতিয়াহ'লে আপোনালোকে উইথড্ৰ এপ্লিকেশ্যনত ক্লিক কৰিব ক্লিক কৰাৰ পিছত আপোনালোকে ইয়াতে ৰিজনটো ওপৰত লিখি এই ক্লিক কৰি লৈ উইথড্ৰ এপ্লিকেশ্যন কৰাৰ লগে আপোনাৰ এপ্লিকেশ্যনটো ডিক্লাইন কৰি দিয়া যাব আগৰ যিটো ৰেজিষ্ট্ৰেশ্যন আছে সেইটো কাটি দিয়া হ'ল যদি আপোনাৰ কিবা ভুল হয় ৰেজিষ্ট্ৰেশ্যনৰ সময়ত ইয়াৰ পিছত এপ্লিকেশ্যন ফৰ্মত ক্লিক কৰাৰ পিছত
আপোনালোকে এনেকুৱা এখন এপ্লিকেশ্যন ফৰ্ম পাব য'ত আপোনালোকে ৰেজিষ্ট্ৰেশ্যনৰ সময়ত যিখিনি ডকুমেণ্টছ বা যি ডিটেইলছ দিছে সেইখিনি অলৰেডি ইয়াতে একচেপ্ট কৰি ল'ব আৰু সেইখিনি ইয়াতে অলৰেডি ফিল আপ হৈ যাব আৰু যিখিনি হোৱা নাই সেইখিনি আপোনালোকে কৰিব লাগিব যে ৰিলিজনটো মোৰ হ'ব মোৰ কোনটো হ'ব এইটো মই দি দিম হিন্দু তাৰপিছত আপোনাৰ আহিব কমিউনিটি কেটেগৰী তাৰপিছত আহিব ফাদাৰ নেম চ' মই ফাদাৰ নেমটো মই দি দিছোঁ তাৰপিছত আহিব মোৰ মাদাৰ নেম তাৰপিছত আহিব এনুৱেল ইনকাম চ' এনুৱেল ইনকামটো তেতিয়াহে দিব যদি আপোনাৰ ইনকাম চাৰ্টিফিকেট আছে আৰু ইয়াতে ইনকাম চাৰ্টিফিকেটৰ প্ৰয়োজন হ'ব চ' ইনকাম চাৰ্টিফিকেটত আপোনাৰ যিখিনি লিখা আছে এনুৱেল ইনকাম সেইটোৱে আপোনাৰ দি দিব তো মই ইয়াতে 80,000 মই দি লৈছোঁ তাৰপিছত আহিব এইফালে আধাৰ নাম্বাৰ মোবাইল নাম্বাৰ ইমেইল আইডি আৰু স্কলাৰশ্বিপ সেইটো এনেকৈ থাকিব দিয়ক তাৰপিছত আহিব একাডেমিক ডিটেইলছ ইয়াতে বহুখিনি আছে সেইখিনি ভালকৈ চাব চিলেক্ট ইউৰ ইনষ্টিটিউট যিটো অপশ্যন আছে তাতে আপোনালোকে ক্লিক কৰিব অৱশ্যে মই ইয়াতে ধৰি লওক মই আছাম বুলি দিছোঁ তাৰপিছত মই ইয়াতে দি কিনে মই ইয়াতে ধৰা হ'ল মই কামৰূপ দি লৈছোঁ বাৰু কামৰূপ দিছোঁ তাৰপিছত মই লিষ্ট চাইছোঁ লিষ্ট চোৱাৰ পিছত ইয়াতে বহুত ধৰণৰ লিষ্ট হ'ব তাৰ আগতে কওঁ আপোনালোকৰ যদি ইয়াতে যদি ডাইচ কোড আছে আপোনালোকে এইখিনি ঠাইত ডাইচ কোডটো দিও সাৰ্চ কৰিব পাৰে যাৰ সকলো কলেজতে এটা ডাইচ কোড থাকে কিন্তু যদি আপুনি জানে ইয়াতে যদি ক্লিক কৰে তেতিয়াহ'লে আপোনাৰ কলেজৰ নাম ডাইৰেক্টলি আহি যাব আৰু যদি নাই তেতিয়াহ'লে আপোনালোকে এনেকৈ ওপৰত মানে ডিষ্ট্ৰিক্ট ষ্টেট আৰু ডিষ্ট্ৰিক্ট চিলেক্ট কৰাৰ পিছত যিমান আছে তাতে কলেজ ইয়াতে তলত আহি যাব অহাৰ পিছত ইয়াতে চাৰ্চ অপশ্যনটোত আপোনালোকে ক্লিক কৰিব ধৰা যেনেকৈ মই পূব কামৰূপ কলেজ হয় চ' মই পূব বুলি মৰাৰ পিছত দেখিবলৈ হ'ব ইয়াতে দেখিবলৈ হৈছে 130 নম্বৰ পূব কামৰূপ কলেজ আহিছে আৰু ইয়াতে যিটো C-17185 এইটো হ'ল ডাইচ কোড এইটো যদি মই জানিলে হয় ডাইৰেক্ট আহিলে হয় তো মই ইয়াতে ক্লিক কৰি লৈছোঁ ক্লিক কৰাৰ পিছত ইয়াতে মই ৰেডিঅ' বাটনত ক্লিক কৰি চিলেক্ট কৰাৰ পিছত ইয়াতে মোৰ চিলেক্ট হৈ গৈছে প্ৰেজেণ্ট ক্লাছ আপোনাৰ কোৰ্চ কি ইয়াতে দিব লাগিব কোৰ্চটো ধৰা হ'ল মই আপোনালোকক দেখাই দি আছোঁ ধৰা আপোনালোকৰ যদি আৰ্টছ হয় ছায়েন্স হয় বেচলাৰ অফ ডিগ্ৰী হয় তেতিয়াহ'লে আপোনালোকে ইয়াতে চিলেক্ট কৰিব লাগিব দিয়াৰ পিছত বনাবল প্ৰেজেণ্ট ক্লাছৰ ইয়াৰ দিব লাগিব চ' আমাৰ সেমিষ্টাৰ 6টা থাকে তো যদি আপুনি সেকেন্ড সেমিষ্টাৰ ফাৰ্ষ্ট সেমিষ্টাৰ আৰু সেকেন্ড সেমিষ্টাৰ আছে তেতিয়াহ'লে 1 যদি আপোনাৰ থাৰ্ড আৰু ফ'ৰ্থ সেমিষ্টাৰ আছে তেতিয়াহ'লে 2 যদি আপুনি ফিফথ এণ্ড ছিক্সত আছে তেতিয়াহ'লে 3টো অপশ্যন কৰিব চ' মই 3টো কৰিছোঁ তো মেথড অফ ষ্টাডি ৰেগুলাৰ নে কি সেইটো আপোনাক সুধিব চ' আপুনি যদি ৰেগুলাৰ ইয়াতে ক্লিক কৰক তাৰপিছত প্ৰেজেণ্ট ক্লাছ ডেট আপোনালোকে 1 আগষ্ট দিব পাৰে দিয়াৰ পিছত ইয়াতে আহিব প্ৰিভিয়াছ বৰ্ড এণ্ড ইউনিভাৰ্চিটি আৰু প্ৰিভিয়াছ যিটো বৰ্ড আছিলে চাৰ্চ কৰিব পাৰে যেনেকৈ গুৱাহাটী ইউনিভাৰ্চিটি হ'ব তো ইয়াতে ক্লিক কৰিলে গুৱাহাটী ইউনিভাৰ্চিটি বুলি আহি গৈছে ইয়াতে আমি ক্লিক কৰি লৈছোঁ তাৰপিছত হ'ব প্ৰিভিয়াছ কোৰ্চ আপুনি প্ৰিভিয়াছ কোৰ্চ কি কৰিছে এইটো ইয়াতে চাব ইণ্টাৰমিডিয়েট 12th ইয়াতে আমি ক্লিক কৰি যেনেকৈ আমি হায়াৰ ছেকেণ্ডেৰী কৰি আহিছোঁ ইয়াতে আপোনালোকে তাৰ পাছিং ইয়াৰটো দিব লাগিব তাৰপিছত আহিব প্ৰিভিয়াছ ক্লাছৰ যিটো পাৰ্চেণ্টেজ আছিলে আপুনি কিমান পাইছিলে তাত তাৰপিছত আহিব ইউনিভাৰ্চিটি বা ৰেংক হোল্ডাৰ নো থাকিবলৈ দিব তাৰপিছত আহিব ক্লাছ 10ৰ ৰোল লং ইয়াতে আপোনালোকে দিব লাগিব তাৰপিছত বনাবলৈ আপোনালোকে ইয়াতে বৰ্ডৰ নাম লিখিব লাগিব তাৰপিছত ইয়াতে আপুনি কিমান চনত পাছিং হৈছিলে সেইটো লিখিব লাগিব তাৰপিছত আহিব ইয়াতে 12ৰ ৰোল নম্বৰটো লিখিব লাগিব তাৰপিছত বৰ্ডৰ নাম লিখিব লাগিব তাৰপিছত ইয়াৰ পাছিংটো আপোনালোকে ইয়াতে দিব লাগিব তাৰপিছত আহিব কম্পিটিটিভ এক্সাম কিবা আছিলে নেকি যদি আছে দিব পাৰে মেণ্ডেটৰী নহয় আৰু এই লাইনটো যিটো আছে এইখিনি মেণ্ডেটৰী নহয় আপুনি দিলেও হ'ব যদি আপোনালোকে দিছে তেতিয়াহ'লে দিব পাৰে তাৰপিছত আহিব এডমিশ্যন ফি এতিয়া আপুনি যে কিমান এডমিশ্যন ফিত লৈছিলে ধৰা হ'ল আপুনি 5,000 টকা এডমিশ্যন ফিজ আপুনি খৰচ কৰিছে যোৱা এডমিশ্যনত আৰু আপোনাৰ টিউশ্যন ফি নামত আপোনাৰ ধৰা হ'ল খৰচ হয় 10,000 টকা তাৰপিছত আপোনাৰ পকেট খৰচ ধৰা হ'ল আপোনাৰ 5,000 আপুনি এনেকৈ ক্লিক কৰিব যদি আপুনি এডমিশ্যন ফ্ৰীত পাইছিলে মানে এডমিশ্যন ফ্ৰী হৈছিলে আপোনাৰ তেতিয়াহ'লে আপুনি ইয়াতে 0ত হ'ব এডমিশ্যনৰ ৰুমত তাৰপিছত আহিব ইন অৰফেনটো আপোনালোকে নো থাকিবলৈ দিব এনে গাৰ্জেনৰ নেম আপুনি ইয়াতে দিব পাৰে কাৰোবাৰ নাম যদি আপুনি কিবা কাৰণত অসক্ষম শাৰীৰিকভাৱে অসক্ষম তেতিয়াহ'লে ইয়াতে য়েছ দিব পাৰিব ইয়াতে য়েছ দিয়াৰ লগে লগে আপোনালোকে কাষত যিটো টাইপ এণ্ড ডিচেবিলিটি সেইটো আপুনি ইয়াতে দিব লাগিব তো এইটো নিদিলে আপোনালোকে এইখিনি নিদিলেও হ'ব তাৰপিছত আহিব মেৰিট ষ্টেটাছ আপুনি ইয়াতে আনমেৰিড দি দিব তাৰপিছত আহিব প্ৰেজেণ্ট প্ৰফেশ্যন যিটো আপোনাৰ প্ৰেজেণ্ট প্ৰফেশ্যন কি আপুনি ইয়াতে দিব পাৰে যদি আপোনাৰ কিবা প্ৰফেশ্যন আছে যদি নাই তেতিয়াহ'লে আপুনি ইয়াতে অৰ্ডাৰ্ছ দি থৈ দিব পাৰে তাৰপিছত আহিব IFC কোড আৰু বেংক একাউণ্ট নাম্বাৰ
তাৰপিছত আপোনালোকে 7 কণ্টিনিউ কৰিব আৰু মই ইয়াৰ পৰা 7 কণ্টিনিউ কৰিব নোৱাৰোঁ কাৰণ কৰিলেও আপোনালোকে কোনো ধৰণৰ একো ৰিজাল্ট নাপাব কাৰণ মই ইয়াতে ফিল আপ কৰা নাই যিহেতুকে ইয়াৰ পিছৰখিনি মই আপোনালোকক কৈ দি আছোঁ কি হ'ব যদি আপুনি ST বা OBC কাষ্টৰ হয় যদি আপোনালোকে আপোনাৰ কাষ্টটো যদি ST বা OBC বুলি দেখায় তেতিয়াহ'লে আপোনালোকৰ কাষ্ট চাৰ্টিফিকেট লাগিব আৰু ইনকাম চাৰ্টিফিকেটখন লাগিব তাৰপিছত আপোনাৰ ফটো লাগিব তাৰ চিগনেচাৰ লাগিব এনেকৈ ধৰণৰ আপোনাৰ কিছুমান ফল্ডাৰ আহিব তাত আপোনালোকে সেইখিনি বস্তু দি সাবমিট কৰিব লাগিব যদি আপুনি জেনাৰেল তেতিয়াহ'লে আপোনাৰ কাষ্ট চাৰ্টিফিকেট নালাগে আপুনি জাস্ট ইনকাম চাৰ্টিফিকেট তাতে দিব লাগিব তো এইখিনি প্ৰসেছ মেইন প্ৰসেছখিনি আপোনালোকক দেখাই দিলোঁ কোনো ধৰণৰ কনফিউজ হ'ব লগা নাই আৰু কিবা কুৱেশ্যনছ থাকিলে মোক কমেণ্ট কৰিব মই কমেণ্টত আপোনালোকক উত্তৰ দিম বুলি আশা দিছোঁ আৰু যি ভিডিঅ'টো আপোনালোকৰ কাৰণে কিবা এটা সহায় কৰিব পাৰিছে বুলি ভাবিছে তেতিয়াহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব কাষত থকা যিটো বেল আইকন আছে সেইটো ক্লিক কৰি দিব একেবাৰে ফ্ৰী হয় কোনো ধৰণৰ কষ্ট নাযায় তাতে ক্লিক কৰিলে তো ভিডিঅ'টো আনিবলৈ চাবলৈ আপোনালোকক অশেষ ধন্যবাদ